everyone, welcome back to my YouTube channel. I'm discuss Korea so I have a look at third grade or fourth grade about this important question answer. New dropon kitab konopara. So as a video to akolo a his suketaman important question, video to skip no karaka hekale sabo, a retabolo, video to ampokur. As a video to first question to Hose, Bharatokun contide Balisondar Akorase, Yautor Hose Biharot. Next question, Tolokun contide Anobi Hokti Utpadon Prokolpok and Rase, Yautor Hose Tarapur. Next question, tala kun khan thait hirar khani ase, yar uttor hoise Madhya Pradesh. Next question, tala kun khan thait lor akor pua na jay, yar uttor hoise Rajasthan. Next question, rupor akor talor kun khan thait pua jay, yar uttor hoise Rajasthan. Next question, tala kun khan thait south padan kora hoy, yar uttor hoise Darjeeling. Next question, tala kun khan thait kopah utpadan kora hoy, yar uttor hoise Madhya Pradesh. Next question, tala kun khan thait morapat utpadan na hoy, yar uttor hoise Gujarat. Next আছে তল কোনখন ঠাইত রবৰ উৎপাদন নহয় ইয়াৰ উত্তৰ হৈছে বিহাৰ নেক্সট আছে তল কোনখন ঠাইত চন্দন গছ উৎপন্ন হয় ইয়াৰ উত্তৰ হৈছে কৰ্ণাটক নেক্সট তল কোনখন ঠাইত বার্লি উৎপাদন নহয় ইয়াৰ উত্তৰ হৈছে অসম নেক্সট আছে তল কোনখন ঠাইত কফি উৎপাদন হয় ইয়াৰ উত্তৰ হৈছে কেৰালা নেক্সট আছে তল কোনখন ঠাইত মৰাপাট উৎপাদন নহয় ইয়াৰ উত্তৰ হৈছে ৰাজস্থান নেক্সট আছে তল কোনখন ঠাইত বজ্ৰা উৎপাদন হয় ইয়াৰ উত্তৰ হৈছে গুজৰাট Next আছে তল কোনখন ঠাইত কুহিয়ার উৎপাদন নহয় ইয়ার উত্তর হইছে মেঘালয় নেক্সট আছে তল কোনখন ঠাইত থপাত উৎপন্ন নহয় ইয়ার উত্তর হইছে লাদাখ নেক্সট কোয়েশ্চন তল কোনখন ঠাইত ঘেহু উৎপন্ন নহয় ইয়ার উত্তর হইছে বিহার নেক্সট কোয়েশ্চন তল কোনখন ঠাইত আঙ্গুর উৎপাদন নহয় ইয়ার উত্তর হইছে তামিলনাডু নেক্সট কোয়েশ্চন তল কোনখন ঠাইত পাটহুটা উৎপাদন নহয় ইয়ার উত্তর হইছে কাশ্মীর নেক্সট কোয়েশ্চন তল উল্লেখিত কোনখন ঠাইত লোন উৎপাদন নহয় ইয়ার উত্তর হইছে নাগাল্যান্ড নেক্সট কোয়েশ্চন তল উল্লেখ করা কোনখন ঠাইত বক্সাইডৰ আকৰ পোৱা না যায় ইয়ার উত্তর হইছে হিমাচল প্রদেশ নেক্সট কোয়েশ্চন তলত উল্লেখিত কোনখন ঠাইত কয়লার খনি পোৱা না যায় ইয়ার উত্তর হইছে অরুণাচল প্রদেশ নেক্সট তলত উল্লেখিত কোনখন ঠাইত সুন হিলৰ খনি নাই ইয়ার উত্তর হইছে রাজস্থান নেক্সট তলত উল্লেখ খিত কোনখন ঠাইত প্রাকৃতিক গ্যাসৰ ভাণ্ডাৰ নাই ইয়াৰ উত্তৰ হৈছে বিহাৰ নেক্সট কোৱেশ্চন তলত কোনখন ঠাইত ম্যাঙ্গানিজ খনি পোৱা না যায় ইয়াৰ উত্তৰ হৈছে অসম নেক্সট কোৱেশ্চন তলত কোনখন ঠাইত তামৰ আকৰ নাই ইয়াৰ উত্তৰ হৈছে গুজৰাট নেক্সট কোৱেশ্চন তলত কোনখন ঠাইত সোণৰ খনি নাই ইয়াৰ উত্তৰ হৈছে ঝাৰখণ্ড নেক্সট আছে ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ উত্তৰ হৈছে মুম্বাই নেক্সট কোৱেশ্চন ভাৰতৰ নৌ সেনাবাহিনীৰ প্ৰশিক্ষণ কেন্দ্ৰ ক'ত অৱস্থিত ইয়াৰ উত্তৰ হৈছে লোনাভলা আৰু নেক্সট আৰু আজি ভিডিঅ'টো লাষ্ট কোৱেশ্চনটো হৈছে তল কোনখন ঠাইত সৈনিক প্ৰশিক্ষণ কেন্দ্ৰ নাই ইয়াৰ উত্তৰ হৈছে ৰুৰ্কী আজি ভিডিঅ'টো ইমানে আছিলে ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ